পুনৰ ঘোঁচ লৈ হাত দাঙিলে চৰকাৰী বিষয়াই যোৰহাটত ঔষধ পৰিদৰ্শকক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ ঔষধ পৰিদৰ্শক তেজেন্দ্ৰ শইকীয়াত ঘোচ লৈ থকা অৱস্থাত হাতেলোতে গ্ৰেপ্তাৰ হ'ল শইকীয়া দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই চলাইছিল অভিযান পুনৰ ঘোচ লৈ হাত দাঙিছে চৰকাৰী বিষয়াই যোৰহাটত ঔষধ পৰিদৰ্শকক গ্ৰেপ্তাৰ কৰাৰ খবৰ গ্ৰেপ্তাৰ হৈছে ঔষধ পৰিদৰ্শক তেজেন্দ্ৰ শইকীয়া ঘোচ লৈ থকা অৱস্থাত হাতেলুতে গ্ৰেপ্তাৰ হৈছে তেজেন্দ্ৰ শইকীয়া দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই এই অভিযান চলাইছিল ঔষধ পৰিদৰ্শক তেজেন্দ্ৰ শইকীয়াৰ বিৰুদ্ধে পূৰ্বৰ পৰাই অভিযোগ আছিল আৰু সেই অভিযোগৰ ভিত্তিতেই দুৰ্নীতি নিবাৰকে অভিযান চলাইছিল বহু ক্ষেত্ৰত বহু ফাৰ্মাচীক লাইচেঞ্চ দিয়াৰ ক্ষেত্ৰতেই হওক বা আন কেতবোৰ ক্ষেত্ৰতেই হওক এই ঔষধ পৰিদৰ্শকজনে ধন লৈ চকু মুদা কুলিৰ ভাও ধৰি আছিল ধন লয় কিন্তু বি আইনীভাৱে কামবোৰ কৰিবলৈ অনুমতিও দি দিয়ে ইনস্পেকশ্যনৰ নামত তেওঁ যায় কিন্তু কেৱল ধনৰ টোপোলা এটা এনভেলপ লৈ গুচি আহে তেনেধৰণৰ অভিযোগ উত্থাপন হৈ আহিছিল বহুজনে সেই অভিযোগবোৰ উত্থাপন কৰি আছিল আৰু আজি হাতেলোতে ধৰা পৰিল উৎকোচ লৈছিল উৎকোচ লওঁতে হাতেলোতে ধৰা পৰিছে তেজেন্দ্ৰ শইকীয়া নামৰ এগৰাকী ঔষধ পৰিদৰ্শক যোৰহাটৰ খবৰ এয়া আৰু স্বাভাৱিকতেই ধাৰাবাহিকভাৱে অভিযান চলি আছে তাৰপাছতো একাংশ চৰকাৰী বিষয়াৰ গাত কথা নালাগে না নালাগে তেওঁলোকে ধাৰাবাহিকভাৱে কিন্তু এই বে আইনী কামবোৰ কৰিয়ে আছে এজনৰ পাছত আন এজন গ্ৰেপ্তাৰ হৈ আছে ৰঙাঘৰৰ আলহী হৈছে সংবাদ মাধ্যমত ফটো ওলাইছে তাৰ পাছতো চৰকাৰী বিষয়াৰ সুমতি উভতি অহা নাই কলিয়াবৰ চাহ বাগিচাত অব্যাহত ঢেকীয়াপটীয়া বাঘৰ আতংক সোণাৰী কামাখ্যা গাঁৱত দুটাকৈ ঢেকীয়াপটীয়া বাঘ বিচৰণৰ দৃশ্য প্ৰত্যক্ষ কৰাৰ পিছতে আতংকিত হৈছে ৰাইজ ঘনে ঘনে চুং সলাইছে বাঘে কলিয়াবৰ চাহ বাগিচাৰ তিনি নম্বৰ বাগানৰ সমীপতে বাঘ দুটা প্ৰত্যক্ষ কৰে স্থানীয় লোক তথা বন বিভাগে বিছ দিন পূৰ্বে বাঘ ধৰিবলৈ আনিছিল পিঞ্জোৰা এতিয়া বাঘ ওলাল দুটা কাক ধৰিব কেনেকৈ আৰু পোত ধৰিব বাঘ কাক লৈ এতিয়া বিবোধিত পৰিছে বন বিভাগ ইফালে আজি পুনৰ বাঘে চোঁচোৰাই নিয়ে দুটাকৈ পশুধন কামাখ্যা গাঁৱৰ পিছফালে এটা গৰু নিধনৰ লগতে ঘৰৰ চৌহদৰ পৰা চোঁচৰাই নিয়ে এটা ছাগলী বাঘো ফাৰ্ষ্ট আমি পালো পাই পেলাই তাৰ ওপৰত উঠিল উঠাৰ পিছত আৰু উঠি গল ওপৰত উঠাৰ পিছত মানে এই মানুহটো কৈ আছে যে আমি তাত বহি আছো চিঞৰ বাখৰ কৰি আছে বাঘৰ ওচৰত পাই গল তেতিয়া আমি দৌৰি আহিলো বাঘ যোৱা নাই নহয় বাঘটো সেই গছ ওচৰৰ গছ পাছতে ৰৈ আছে তাৰপিছত এওঁলোকক কৈছো বোলো গুলটি এ দিয়া তেতিয়া গুল্টি দিওঁতে ওপৰলৈ গৈছে তাৰপিছত মই বাইকখন লৈ পেলাই ঘৰলৈ গুচি গৈছে কিমান ডাঙৰ বাঘটো এ বাঘটো ডাঙৰ বাঘ দুটৰ ওপৰত হব ওখ ওচৰ একদম এ এই ইমানত সিমানত বাঘ মই ইমানত সিও ভবা নাছিলে যে নালাগিব মৰিবলৈ কিন্তু এৰি দৌৰ মাৰিছে আৰু গাঁৱৰ মানুহ আহিছে আমাৰ সাংবাদিক দীপাকৰ দাস বৰ্তমান লাইভত আছে দীপাকৰ বাঘটোক বিচাৰি অভিযান চলি আছে কিন্তু এতিয়ালৈকে পিজ্জাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই এটা বাঘ নহয় দুটা বাঘ বুলিও কোৱা হৈছে হয়তো তাতোকৈ বেছিও বাঘ থাকিব পাৰে আৰু কি খবৰ আছে অঁ নিশ্চয়কৈ প্ৰাঞ্জল এই মুহূৰ্তত মই উপস্থিত আছোঁ নাম কামাখ্যা গাঁৱত আৰু নাম কামাখ্যা গাঁৱৰ পাছফালে কিছু সময় পূৰ্বে দুটাকৈ ঢেকীয়া পতীয়া বাঘে দুটাকৈ পশুধন নিধন কৰিছে এটা বাঘে এটা গৰু নিধন কৰিছে আনটো বাঘে ইয়াৰে এঘৰ লোকৰ চৌহদৰ পৰা এটা ছাগলী চোঁচৰাই লৈ গৈছে আৰু এই এই মুহূৰ্তত সেই বাঘ দুটাই মই যোৰ যি স্থানৰ পৰা এই বাতৰি দেখুৱাই আছোঁ তাৰপৰা প্ৰায় এশ মিটাৰ দূৰতে বাঘ প্ৰশুধন দুটা ভক্ষণ কৰি এতিয়া জিৰণি লৈ আছে আৰু ইয়াত বন বিভাগৰ লোকো আছে আৰক্ষীৰ লোক আছে যিহেতু মানুহৰ ঘৰৰ ওচৰ পাইছে এই বাঘ এই মুহূৰ্তত এই নাম কামাখ্যা গাঁৱৰ পাছফালে যি এই হাবি আছে হাবিতে বাঘ বিচৰণ কৰিছে আৰু ইয়াতে আশ্ৰয় লৈ আছে অৱস্থান কৰি আছে আৰু এই মুহূৰ্তত বন বিভাগৰ লোকো আছে আমি তেওঁলোকৰ পৰা কিছু মতামত ল'ম যে বাঘটো এই মুহূৰ্তত ক'ত কেনেকৈ আছে আপোনাৰ ওচৰলৈ আহিছোঁ বন যিহেতু বাঘটো এই মুহূৰ্তত বাঘে দুটাকৈ পশুধন নিৰ্ধাৰণ কৰিলে এই এতিয়া ক'ত আছে বাঘটো এই আমাৰ এই বাগানৰ ওচৰৰ ওচৰৰ পাজৰে আছে ক'ৰবাত গৰু এখন ভক্ষণ কৰি আছে আমি দোন কামেৰা চাইছোঁ আৰু ছাগলী এটাও নিলে ছাগলী এটাও নিছে পিঞ্জিয়াবদ্ধ কৰাৰ কথা চলিছিল কিমান আগবাঢ়িছে অলপ আমি অলপ আধা ঘণ্টামান আগত আমাৰ বাগৰি আঞ্চলিক বন বিষয়া মহোদয় আহিছিলে আৰু লগত পিঞ্জিৰ মানুহ মানে কেনেকৈ ফিটিং কৰিব লাগে সেইবিলাক আমাক আমাৰ বনকৰ্মী যোজনক প্ৰশিক্ষণ দি গৈছে আমি অতি সোনকালে পিঞ্জিৰা স্থাপন কৰিবলৈ বাধ্য হ'ম নিশ্চয়কৈ প্ৰাঞ্জল যিহেতু তেওঁলোকে কৈছে শীঘ্ৰেই পিঞ্জিৰা স্থাপন কৰিব কিন্তু যোৱা আজি তিনি চাৰিদিন পাৰ হ'ল কিন্তু বাঘে অঞ্চলটোত এক সন্তাস চলাই আছে পশুধন নিধৰণ কৰি আছে যোৱা দুটা দিনত পাঁচটা পশুধন নিৰ্ধাৰণ কৰাৰ পিছত আজিৰ দিনটোতে কিছু সময় পূৰ্বে আৰু দুটা পশুধন নিৰ্ধাৰণ কৰিছে এটা হাবি চৰি থাকোঁতে নিধন কৰিছে এটা গৰু আৰু তাৰপিছত ইয়াৰে এগৰ লোকৰ সুৰেশ গোৱালা নামৰ লোকজনৰ ঘৰৰ পৰা ঘৰৰ চোতালৰ পৰাই এটা ছাগলী চোঁচোৰাই লৈ গৈছে এটা বাঘ আৰু দুটা বাঘে একেটা সময়তে চিকাৰ কৰিছে আৰু নাম কামাখ্যা গাঁৱত এক সন্ত্ৰাস সৃষ্টি হৈছে ইয়াত স্থানীয় লোক আছে ক'ত আছে বাঘ এতিয়া কেনেদৰে বাঘটো এতিয়া মুকলি বহি খাই আছে ধুনীয়া দুটা বাঘ দুটা বাঘ আছে এটা বাঘ সিফালে গুচি গল এতিয়া জাষ্ট এটা বাঘ তাতে ওলাই ৰখি আছে কি কি নিধন কৰিলে আজি এটা প্ৰথমতে ফাৰ্ষ্ট গৰু এটা নিধন কৰিলে ছাগলী এটা মাৰিছিলে এতিয়া অ দেৰ ঘণ্টাৰ আগত বেছি সময় হোৱা নাই ছাগলীটো ফাৰ্ষ্ট এতিয়া গৰুটো আছে একো কোৱা নাই সেইটোৱে পিঞ্জৰাখন এতিয়া ইয়াত উপস্থাপন কৰিলে বাটটো ধৰি পাৰিব তেনেকৈ আনি থৈ দিলে নহব নহয় মানুহৰ সন্মুখতে স্বীকাৰ কৰিছে মানুহৰ সন্মুখত স্বীকাৰ কৰিছে যাতে এইটো আমাৰ গাঁও হয় এখন মানুহ অহা যোৱা কৰিয়ে থাকে পথ হয় সেইটো বহুত সমস্যাৰ কথা গৈছে এতিয়া বাটটো জাষ্ট মই জাষ্ট

নিশ্চয় প্ৰাঞ্জল যিহেতু দিনৰ ভাগত তেওঁলোকে ইয়াত আহে বাঘ যেতিয়া ওলায় তাৰ খবৰ পালে স্থানীয় লোকে খবৰ দিলে তেওঁ বাঘ ওলোৱাৰ খবৰ দিলে বন বিভাগৰ লোক আহে আৰক্ষীৰ লোক আহে কিন্তু নিশাৰ ভাগত তেনে পঢ়াৰ কোনো ব্যৱস্থা নাই কিন্তু যদি বাঘ মানুহৰ ঘৰলৈকে আহে তেতিয়া খবৰ দিয়াৰ পিছত বন বিভাগৰ লোক আহে কিন্তু এনেদৰে এতিয়া দেখা গৈছে এক আতংকৰ মাজত ইয়াত লোক থাকিবলগীয়া হৈছে বাঘে দিনতেই আহি মানুহৰ চোতালৰ ছাগলী লৈ গৈছে ঘৰৰ পাছফালে চৰি থকা গৰু মানুহৰ চকুৰ সন্মুখতে নিধন কৰিছে তাৰপিছতো কিন্তু বন বিভাগে যে যেনেধৰণৰ তৎপৰতা লৈছে কিন্তু সেয়া তাত ৰাইজ সন্তুষ্ট নহয় ৰাইজে বিচাৰিছে যে পিঞ্জিয়াবদ্ধ কৰিব লাগে কিন্তু এই যিটো অঞ্চল সোণাৰ সোণাৰী গাঁও কামাখ্যা গাঁও নাম কামাখ্যা গাঁও আদি কলিয়াবোৰ চাহ বাগিচা তাৰ কাষতে কিন্তু কামাখ্যা বন বিভাগে কি কৈছে নেকি পিঞ্জৰাবদ্ধ বাৰু হোৱা নাই পিঞ্জালৈ অহা নাই কিন্তু ট্ৰেংকুলাইজো কৰিব নোৱাৰে নেকি এটা নিৰ্দিষ্ট দূৰত্বত থকাৰ পাছতো অঁ নিশ্চয়কৈ তেওঁলোকে যিহেতু পিঞ্জৰাবদ্ধ কৰিবলৈ আগবঢ়া নাই কিন্তু ট্ৰেংকুলাইজৰ ট্ৰেংকুলাইজ কৰাৰ কথাটো এই মুহূৰ্তলৈকে অহা নাই বা তেওঁলোকে সদৰিও কৰা নাই কিন্তু তেওঁলোকে পিঞ্জৰা আনি কাৰ্যালয়ত থৈছে কিন্তু কেতিয়ালৈ সেয়া স্থাপন কৰিব সেয়া পৰৱৰ্তী সময়তে গম পোৱা যাব কিন্তু এই মুহূৰ্তলৈকে সেই তেনে কোনো পদক্ষেপ লোৱা নাই বন বিভাগে আৰু দেখা গৈছে তাৰপিছতো কিন্তু বাঘ ইয়াত দুটা কৰি ঢেকীয়াপটীয়া বাঘে এতিয়া এই অঞ্চলটোৰ সমগ্ৰ অঞ্চলটো বিচৰণ কৰিছে আৰু সময় সুবিধা বুজি স্বীকাৰ কৰি ইয়াৰ পশুধন নিধন কৰি গৈছে প্ৰাঞ্জল ধন্যবাদ এইখিনি তথ্যৰ বাবে ডিব্ৰুগড় আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ কৰিম এইবাৰ তিনিচুকীয়াত উৱলি যোৱা মৃতদেহ উদ্ধাৰ কৰা হৈছে খোৱাং চাহ বাগিচাৰ খেৰবাৰী ন নম্বৰ ছেকশ্যনত উদ্ধাৰ হৈছে মৃতদেহটো দেহৰ বিভিন্ন অংশত চোকা অস্ত্ৰৰে প্ৰহাৰ কৰাৰ চিন স্পষ্ট দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত মৰণোত্তৰ পৰীক্ষাৰ বাবে হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে মৃতদেহটো তেজপুৰ আদালতত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ভিজিলেঞ্চ দল পঞ্জীয়ক ছত্ৰভূষণ গগৈৰ নেতৃত্বত উপস্থিত হয় দলটো জিলা সত্ৰ ন্যায়াধীশৰ কোঠাত পৰীক্ষা কৰে ভিন্ন নথি পত্ৰ পাঁচ ঘণ্টা ধৰি চলিল দলটোৰ অভিযান জেৰা কৰা হয় আদালতৰ কৰ্মচাৰী অধিবক্তাক গোচৰ সংক্ৰান্তীয় স্পৰ্শকাতৰ বিষয়ক লৈ তদন্ত কৰা হয় তদন্ত কালত উপস্থিত থাকে শোণিতপুৰৰ আৰক্ষী অধীক্ষকো আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথ বৰ্তমান ফোনলাইনত আছে হেমন্ত আৰু অধিক তথ্য বিচাৰিছোঁ প্ৰাঞ্জল নিশ্চিতভাৱে উচ্চ ন্যায়ালয়ৰ পঞ্জীয়ক ছত্ৰভূষণ গগৈ আৰু তেখেতৰ ইয়াত জিলাৰ সু সত্ৰ ন্যায়াধীশ কৰ্মৰত আছিল আৰু এৰ তেখেতৰ নেতৃত্বতে এটা দল আহিছিল আৰু পুৱা দহ বজাৰ পৰা তিনি বজালৈকে এক বিশেষ গোচৰ সংক্ৰান্তত আহ তেখেতে বহু তথ্য পাতি পৰীক্ষা নিৰীক্ষা কৰে আৰু আদালতৰ কৰ্মচাৰীৰ লগতে অধিবক্তাকো জয়া কৰা হৈছে বুলি আমি বিশেষ সূত্ৰই জানিব পাৰিছো তিনি বজাৰ পিছতো গুৱাহাটী অভিমুখে ৰাওনা হৈছে কিন্তু জানিব পৰা মতে যুটীয়া অভিযোগ গৰাকী আৰু এই মুহূৰ্তলৈকে আমি বিষয় জানিব পৰা নাই হোৱা হোৱা নাই যদিও আহ আদালতত ভিজিলেঞ্চৰ দল বিশেষকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যিটো ভিজিলেঞ্চৰ দল আহিছিল তাক লৈ এতিয়া আহ আহ চাঞ্চলৰ সৃষ্টি হৈছে এক প্ৰকাৰ ধন্যবাদ হেমন্ত মঙলদৈত কিলাৰ হাইৱেত পৰিণত পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ একেদিনাই পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল দুটাকৈ হিট এণ্ড ৰাণৰ ঘটনা দুটাকৈ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে তিনিগৰাকী মহিলা যুৱতীয়ে পুৱা শাক তোলাত অচিনাক্ত বাহনৰ খুন্দাত দুগৰাকী মহিলা পথচাৰীৰ মৃত্যু হোৱাৰ পিছতে দুপৰীয়া আন এটা দুৰ্ঘটনাত মৃত্যু হৈছে এগৰাকী যুৱতীৰ ছিপাঝাৰৰ বিজুলীবাৰীৰ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় দ্বিতীয়টো শোকাবহ পথ দুৰ্ঘটনা দ্ৰুতবেগী বাহনৰ খুন্দাত প্ৰাণ হেৰুৱালে ৰঞ্জৱাৰা বেগম নামৰ যুৱতীগৰাকীয়ে মৃত যুৱতীগৰাকীৰ ঘৰ চিপাঝাৰৰ মাৰৈ প্ৰথমটো দুৰ্ঘটনা সংঘটিত হৈছিল মঙলদৈৰ সাততোলাত প্ৰাতভ্ৰমণলৈ বুলি ছিপাঝাৰৰ দিশলৈ খোজকাঢ়ি গৈ থকা অৱস্থাত দুগৰাকী মহিলাক মহতিয়াই নিছিল অচিনাক্ত বাহনে এই শোকাবহ ঘটনাত পতাল সিং পাৰা গাঁৱৰ ৰীণা বৰুৱা আৰু জাহ্নু বৰুৱা নামৰ মহিলা দুগৰাকীৰ মৃত্যু হয় দুৰ্ঘটনাস্থলীতে এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ লগতে আনগৰাকী মঙলদৈ অসামৰিক চিকিৎসালয়ত নিয়াৰ পথত মৃত্যুমুখত পৰে এই শোকাবহ ঘটনাৰ পাছতে পতাল সিং পাৰা গাঁৱৰ মহিলা দুগৰাকীৰ ঘৰত এতিয়া কান্দোনৰ ৰোল উঠিছে এই ঘটনাত দুয়োটা পৰিয়ালৰ লগতে গাঁওবাসীও শোকত ভাগি পৰে পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো আপোনালোকে ইয়াৰ আগতেও দেখিছে আপোনালোকৰ মিডিয়াৰ জৰিয়তেও বহুতবাৰ মানুহে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে কিন্তু পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো এতিয়ালৈকে প্ৰশাসনৰ ফালৰ পৰা এনেকুৱা একো ব্যৱস্থা এতিয়ালৈকে লোৱা আমি দেখিবলৈ পোৱা নাই আৰু এই পোন্ধৰ নম্বৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোৱে মানে মানুহৰ মৃত্যু ৰোধত পৰিণত হৈছে আমি এইটো আগতেও দেখিছোঁ আৰু এতিয়া এইটো চলি আছে আৰু কিমান দিনলৈকে এই মানে মৃত্যু দুটলৈ ৰাষ্ট্ৰীয় ঘটটো থাকিব আমি মানে শুনি বা দেখি আমিয়ে নিজে শংকিত হৈ পৰিছোঁতে ফুৰিবলৈ অহা দুগৰাকী তিৰোতাক অচিনাকি গাড়ীয়ে খুন্দিয়াই থৈ গ'ল এজনী স্পট ডেট হৈছে আৰু এজনী হস্পিতেলত নিয়াৰ পথত ঢুকাইছে আগৰ সকাবহৰ ঘটনা দুয়োজনী তিৰোতা আমাৰ গাঁৱৰে কটালী গাঁৱৰ গাঁৱৰ নিবাসী এজনীৰ নাম ৰীণা বৰুৱা তেওঁ স্পট ডেট হৈছে আৰু এজনী জানু বৰুৱা তেওঁক হস্পিতেলত নিয়াৰ পথত তেওঁ ঢুকাইছে এতিয়া কথাটো হৈছে এতিয়া আমাৰ এই যিটো ফ'ৰ লেন অৱস্থাটো নোহোৱা কাৰণে আমাৰ যিটো বাৱন্ন নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এইটো বৰ মানে ভয়াৱহ হৈ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বৰ ভয়াৱহ হৈ ঘটিছে আৰু ইয়াত যান জঁটৰ বৰ মানে যান জঁটৰ কাৰণে প্ৰায় প্ৰতিত একোটা একোটা ঘটনা সৰু ডাঙৰ ঘটনা ঘটি আছে আৰু আজিৰ এই ঘটনাটো বৰ দুৰ্ভাগ্যজনক নিশ্চয়কৈ মই উপস্থিত আছোঁ মঙ্গলদৈ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰু এই পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া হৈ পৰিছে খিলাৰ হাইৱে এই ৰাষ্ট্ৰীয় ঘাইপথটোত পাতভ্ৰমণৰ কাৰণে অহা দুগৰাকী মহিলাক আচলতে অচিনাক্ত বাহনে মহতিয়াই থৈ গৈছিল এই স্থানতে সংঘটিত হৈছিল দুৰ্ঘটনাটো আৰু আমি দেখুৱাইছোঁ ইতিমধ্যে দুগৰাকী মহিলাৰ চেণ্ডেল ইয়াতে ইয়াতে পৰি ৰৈছে এই স্থানতেই সংঘটিত হৈছিল দুৰ্ঘটনাটো আৰু মঙলদৈ পতাল চিংপাৰাৰ জানু বৰুৱা আৰু ৰীণা বৰুৱা নামৰ দুগৰাকী মহিলাই প্ৰাতভ্ৰমণৰ সময়ত আহিছিল আৰু অহাৰ সময়তেই অচিনাক্ত বাহনে মহতিয়াই ৰৈ গৈছিল আৰু আমি উল্লেখ কৰিব লাগিব যে মঙ্গলদৈ ফালৰ পৰা অহা বাহনে আচলতে পিছফালৰ পৰা মহতিয়াই থৈ গৈছিল মহিলা দুগৰাকীক স্থানীয় লোক আছে আমি কথাবলৈ চেষ্টা কৰিম যিহেতু এই স্থানত প্ৰায় দুৰ্ঘটনা সংঘটিত হৈ থাকে আৰু এয়া প্ৰথম নহয় প্ৰায়েই এই স্থানত দুৰ্ঘটনা সংঘটিত হয় আচলতে কিলাৰ হাইৱে বুলি ক'ব লাগিব এই ৰাষ্ট্ৰীয় ঘাইপথটো এতিয়া ভয়ংকৰ ঘটনা কয় নম আমাৰ মানে ইয়াতে আজি দুই তিনি মাহৰ ভিতৰত মানে চাৰি পাঁচশ পাঁচশটাকৈ এক্সিডেণ্ট হৈছে ইয়াতে দুৰ্ঘটনা আজিতো অতি ভয়ংকৰ হৈছে মানে এইটো এই ৰাস্তাটো চেফ হোৱাৰ কাৰণে হৈছে আৰু গাড়ীবিলাক এনেকুৱা দ্ৰুত গতিত মানে চলাচল কৰে মানে এইৰে পথত দাঁতি দি আমি খোজকাঢ়ি যাব মানে ভয় লাগে গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ ৰাইজৰ তৰফৰ ফালৰ পৰা গতিকে ৰাস্তাটো বহল কৰিব লাগে মানে পৰিমাণ কৰিব লাগে আৰু এতিয়া আজি যিটো এক্সিডেণ্ট হ'ল এওঁলোকৰে মানে দুৰ্ভাগ্য আমি সদায় দেখা পাওঁ তেওঁলোক ৰাতিপুৱা খোজকাঢ়ি খোজকাঢ়িব আহে আমি দেখাই পাওঁ আমি ইয়াতে আমি স্থানীয় বাসিন্দা হয় ইয়াতে ঘৰৰ ওচৰতে এই গাঁওখনত এই আমি এটা কাম কৰোঁ আজি মানে আমি কামত আহোঁতে অলপ দেৰি হ'ল মেনেজাৰে আমাক ফোন কৰি আপিলা এনেকুৱা এনেকুৱা কথা মানে এক্সিডেণ্ট এটা হৈছে তোমালোক সোনকালে আহা তেওঁলোক হ'ল বাহিৰৰ মানুহ কিন্তু তেওঁলোকৰ যিমান হ'লেও এটা হেৰি থাকে গতিকে আমি আহিলোঁ এখেতেও দেখা পাইছে এখেতে ইয়াতে থাকে এখেতে ঘৰ ভকতপাৰাত দেখিছিলে এই কি গাড়ী কিবা গম পালে নেকি ৰাতিপুৱা সময়ত কি গাড়ী বেছি চৰ্চা কৰে আপুনি ৰাতিপুৱা থাকে এনে সৰু গাড়ী আৰু ডাঙৰ গাড়ী ট্ৰাক গাড়ী যায় মহিলা দুগৰাকী চিনি পায় নেকি হয় ওচৰৰে এই পটল সিংবাৰা গাঁওখনৰ এই আপুনি যিহেতু দোকান দি থাকে তেতিয়া বাহনসমূহ যে অহা যোৱা কৰে যথেষ্ট দুটা বেগত আহি অহা যোৱা কৰে হয় দুটা বেগত অহা যোৱা কৰে আৰু বিশেষকৈ আমাৰ ৰাস্তাটো ঠেক ঠেক কাৰণে এক্সিডেণ্টবিলাক বেছি হয় আৰু চাইকেল চলাই অহা মানুহ আৰু খোজকাঢ়ি অহা মানুহখিনিৰ কাৰণে অতি ভয়ানক শেহতীয়াভাৱে আপুনি যদি দোকান দি থাকে ওচৰতে থাকে এইখিনি জেগাত কিমান দুৰ্ঘটনা হৈছে কাৰণ আমি প্ৰায়ে বাতৰি সম্প্ৰচাৰ কৰোঁ এইখিনি জেগাত দুৰ্ঘটনা হৈয়ে থাকে মোটামুটি মাকে পশকে হৈয়ে থাকে বঙাইগাঁৱৰ অভয়াপুৰীত দিনদুপুৰতে ৰাজপথৰ পৰা ছাত্ৰীক অপহৰণৰ চেষ্টা বিদ্যালয়লৈ গৈ থকা এগৰাকী ছাত্ৰীক বলপূৰ্বকভাৱে এখন গাড়ীত উঠাই নিয়াৰ চেষ্টা তিনি যুৱকৰ স্থানীয় ৰাইজৰ তৎপৰতাত সৌভাগ্যক্ৰমে ৰক্ষা কৰে ছাত্ৰীগৰাকীক এ এছ জিৰ' ওৱান এফ ডাব্লিউ থ্ৰী ফ'ৰ থ্ৰী ছেভেন নম্বৰৰ এখন বাহনত তিনি যুৱকে যুৱতীগৰাকীক উঠাই নিয়াৰ চেষ্টা কৰিছিল ৰাইজে কৰায়ত্ব কৰে তিনি যুৱকক ঘটনাস্থলীত অভয়াপুৰী আৰক্ষী উপস্থিত হৈ আটক কৰে তিনি যুৱকক ছাত্ৰীগৰাকীক অপহৰণৰ চেষ্টা কৰা তিনি যুৱকৰ ঘৰ বৰপেটাত আৰক্ষীয়ে সোধ পোছ অব্যাহত ৰাখিছে সেই তিনি যুৱকক বৰ্তমান অভয়পুৰী থানাতেই ৰখা হৈছে ছাত্ৰীগৰাকীকো দিন দুপৰতে অভয়পুৰী বাছ আস্থানৰ সন্মুখৰ পৰা ছাত্ৰীগৰাকীক অপহৰণ কৰিবলৈ চেষ্টা কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটো অভয়পুৰী বাছ ষ্টেণ্ড ৰাতিপুৱা মই যেতিয়া কামত আহোঁ ছটামান বজাত দেখা পাওঁ যে গাড়ীখন থিয় হৈ আছে ঠিক স্কুলৰ টাইম হ'ল তেতিয়া নটামান বা চাৰে আঠটামান হ'ব আৰু ছোৱালী দুটা তাতে তিনিটা ল'ৰা আছিল আৰু ছোৱালী এজনীক খোজকাঢ়ি আছিল স্কুল ড্ৰেছত আহি ইহঁতে ছোৱালীজনীক বেগখনত ধৰি টানি বহাব চেষ্টা কৰিছিল সেইখিনি সময়তে মানে মই ধৰিছোঁ তাৰপিছত এনেকৈ আমাৰ ইয়াৰে বহুত টেম্পু ষ্টেণ্ডৰ ল'ৰা কিছুমানে ধৰিল ময়ো আছিলোঁ তাতে এইবাৰ ইয়াৰে আমাৰ আৰক্ষী বিভাগ আহিল সিহঁতৰ লগত থানাত মই চঞ্জাই দি আহিছোঁ জৰ্জৰ বস্তি উঠাব গৈছিল বেগখন টানি উঠি আছিল আৰু চাইকেলখন মানে যেতিয়া চাইকেলখনৰ পৰা ছোৱালীজনী নামিব লাগিছিল মানে উঠাব উঠাব খোজাতে মই তেতিয়া ধৰিছিলোঁ ল'ৰাকেইজনৰ নাম নাজানো স্কুলত ড্ৰেছ পিন্ধি আছিল ল'ৰাবোৰ চব চিভিল ড্ৰেছৰ আৰু এনেই শুনা মতে চব গোটেইকেইটা বৰপেটা ল'ৰা এল্ট' এলট এইট হাণ্ড্ৰেড আছিল বকুৰ ৰায়পাৰা কছাৰীপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বিদ্যুতৰ খুটাত খুন্দা মাৰিলে দুই বাইক আৰোহীয়ে ঠিতাতে মৃত্যু অশ্বিনী ৰাভা নামৰ এজন যুৱকৰ মৃত অশ্বিনী ৰাভাৰ ঘৰ বকুৰ ঢেকীয়াবৰীত সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ ৰাহুল দাস নামৰ আন এক আৰোহী গুৱাহাটীৰ জয়নগৰস্থিত মাও ভৱানী প্ৰিছত মহানগৰ আৰক্ষীৰ অভিযান মিয়া শব্দ উল্লেখেৰে এখন বিতৰ্কিত পোষ্টাৰ চপোৱাৰ পিছতে মা ভৱানী প্ৰেছত মহানগৰ আৰক্ষী উপস্থিত হয় জামছিৰ আলী নামৰ এজন সাংবাদিকে অখিল গগৈক প্ৰস্তুত কৰি দিছিল বিতৰ্কিত পোষ্টাৰৰ ডিজাইন এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে জয়ানগৰৰ পৰা আটক কৰিছে জামছিৰ আলীক জামছিৰে বিতৰ্কত বা সেই বিতৰ্কিত বেনাৰখন ডিজাইন কৰি প্ৰিণ্টিঙৰ বাবে দিছিল এই প্ৰেছত বেনাৰখনত দুহেজাৰ ছাব্বিছৰ বৈতৰণি পাৰ কৰি দিয়াৰো শ্লোগান সন্নিৱিষ্ট কৰা হৈছিল ইপিনে একেধৰণৰ পোষ্টাৰ লৈ জি এম চি এইচৰ বিচনাৰ পৰা প্ৰতিবাদ সাব্যস্ত কৰিলে বিধায়ক অখিল গগৈয়ে ইয়াৰ পূৰ্বে ফেচবুকযোগে আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছিল শিৱসাগৰৰ বিধায়কগৰাকীয়ে উল্লেখযোগ্য যে দুদিন পূৰ্বে অসুস্থ হৈ জি এম চি এইচত ভৰ্তি হৈ থকা অখিল গগৈ আজি বিধানসভাৰ অধিৱেশনত যোগদান কৰিব বিচাৰিছিল বিধানসভাত প্ৰতিবাদৰ উদ্দেশ্যেৰে এই বেনাৰখন প্ৰস্তুত কৰিছিল অখিল গগৈয়ে আৰক্ষীয়ে খবৰ লাভ কৰাৰ পিছতে প্ৰেছটোত অভিযান চলাই বেনাৰখন জব্দ কৰি প্ৰেছটো চিল কৰে আনহাতে আজি জি এম চি এইচৰ পৰা অখিল গগৈ নমস্কার মানে আছো জিএমসি এইচ হসপিটাল মূর স্বাস্থ্য বেয়া কিন্তু স্বাস্থ্য যথেষ্ট পরিমাণে ভাল হওয়ার কারণে আজি বিধানসভার শেষের দিনট অধিবেশন মানে যোগদান করবলে সিদ্ধান্ত লোক কিন্তু চিকিৎসকে কোনোপত্য মোক অনুমতি নিদিলে তাতকৈ ডাঙৰ কথা আজি বিধানসভাৰ অধিৱেশনৰ শেষ দিনা মই এটা প্ৰতিবাদ কৰাৰ সিদ্ধান্ত লৈছিলোঁ সেই প্ৰতিবাদ কৰাৰ বেনাৰখন মই আপোনালোকক দেখুৱাই আছোঁ এই বেনাৰখন এই প্ৰতিবাদ কৰাৰ বেনাৰখন লৈ যাবলৈ সিদ্ধান্ত লৈছিলোঁ কিন্তু দুৰ্ভাগ্যবশতঃ মই যাব নোৱাৰিলোঁ আৰু আটাইতকৈ ডাঙৰ কথা যে এই বেনাৰখন মই য'ত বনাইছিলোঁ সেই ড্ৰেছটোৰ ওপৰত এতিয়া পুলিচে আক্ৰমণ কৰিছে সামলা দিছে তেওঁলোকৰ ড্ৰেছত চাৰ্ছৰ প্ৰেছত চলাইছে আমি দেখিলোঁ যে যোৱা চাৰিটা দিনত অসম বিধানসভাত এটাই বিষয় আলোচনাৰ কেন্দ্ৰবিন্দু হৈ থাকিলে সেইটো হ'ল ম্যা অসমৰ জাতীয় বিষয়বিলাক আঁতৰাই থৈ সেই পথ বিষয়বিলাক আলোচনা কৰিবলৈ নিদি অসমত এটা নতুন সাম্প্ৰদায়িক আৰু সংঘৰ্ষময় বাতাবৰণ সৃষ্টি কৰিবলৈ ম্যা খেদা আন্দোলন এটা তেওঁলোকে তেওঁলোকৰ স্পনচৰশ্বিপত তেওঁলোকৰ পৃষ্ঠপোষতাত কিছুমান মানুহ লগায় ম্যাস এটা এটা আন্দোলন আৰম্ভ কৰিছে ইতিমধ্যে আপোনালোকে গম পাইছে যে নাজিৰাত বিজেপি দলৰ শিৱসাগৰ জিলা সমিতিৰ সভাপতি ময়ুৰ বৰগোহাঁই গোটেই ঘটনাটো সংঘটিত কৰিছে সদৌ অসম ছাত্ৰ সন্থা ৰাই অসম ছাত্ৰ সন্থা লাচি জেনাৰ নাম লৈ তেওঁলোকক মাৰফিট কৰিছে আৰু তেওঁলোকক লাচি জেনা জিন্দাবাদ সদৌ অসম ছাত্ৰ সন্থা জিন্দাবাদ আটাছো জিন্দাবাদ ধনী দিবলৈ দি এটা আৱেগিক আৰু এটা সাম্প্ৰদায়িক পৰিৱেশ সৃষ্টি কৰিবলৈ যত্ন কৰিছে এইবিলাক মই সদনত উন্মুক্ত কৰি দিছিলো কিন্তু তাৰ পাছতো অসমৰ মুখ্যমন্ত্ৰীজনে যোৱা তিনিটা দিন কেৱল আৰু কেৱল এই বক্তব্য প্ৰদান কৰিছিল বিশ্বনাথৰ নীলপুৰ চাহ বাগিচাত নিশা ভয়ংকৰ ঘটনা নিশা কৰ্মস্থলীৰ পৰা উভতি অহা যুৱতীক শ্লীলতা হানিৰ চেষ্টা লম্পত যুৱকৰ কৃষ্ণ বাছোৱাৰ নামৰ যুৱকজনৰ এই নিকৃষ্ট কাণ্ড প্ৰথমে যুৱতীগৰাকীক অশ্লীল ভাষা প্ৰয়োগ কৰাৰ পিছত যুৱতীগৰাকীক লম্পটোৱে শ্লীলতা হানিৰ চেষ্টা চলায় যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰাত কৃষ্ণ বাছোৱাৰক স্থানীয় লোকে কৰায়ত্ব কৰে কৃষ্ণ বচোৱাৰক কৰায়ত্ত কৰি উত্তম মধ্যম শোধালে উত্তেজিত ৰাইজে উত্তেজিত ৰাইজৰ হাতৰ পৰা বিশ্বনাথ আৰক্ষীয়ে কৃষ্ণ বছোৱাৰক উদ্ধাৰ কৰি অতি সংকটজনক অৱস্থাত চিকিৎসাৰ বাবে তেজপুৰলৈ প্ৰেৰণ কৰে ৰাইজৰ প্ৰহাৰত গুৰুতৰভাৱে আহত কৃষ্ণ বচোৱাৰৰ বৰ্তমানেও অৱস্থা সংকটজনক ইফালে ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে স্থানীয় ৰাইজৰ সৈতে উপস্থিত হৈ বিশ্বনাথ চাৰিআলি আৰক্ষী থানাত লম্পটটোৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে মই কামৰ পৰা ঘৰ গৈ আছিলোঁ ঘৰ যোৱাৰ সময়তে ল'ৰাজন মানে মই নাম চাম নাজানো এনেই চব মানে চিনি পাওঁ আৰু তাৰপিছত মই মোক ক'লে মোৰ নাম ধৰি পেলাই ক'লে মই ক'লোঁ চাই পেলাই চালোঁ তাৰপিছতকে ইমান নিচা খোৱা আছিলে পিছতকৈ মোক পিছফালৰ পৰা কমেণ্টো কৰিলে মই কৈছোঁ চ' কি এনেকৈ কিবা ক'লে কি নিচা খোৱাত আছিলেতো তাৰপিছত আই লাভ ইউ বুলিও ক'লে মই শুনিলোঁ শুনি পেলাই কৈছে নিচা খাইছে কিনো ক'ম আৰু মই আকৌ গৈ আছোঁ ঠিকে তাৰপিছত কি আকৌ কি কৰিলে মোক পটকৈ মই এটা হাতত চাইকেল আছে এটা হাতত এটা হাতত চাইকেল ধৰিছোঁ এটা হাতত মোবাইল আছে তাৰপিছত কি মোক পটকৈ মোৰ লেফ্ট চাইডৰ পৰা টাচ কৰি দিলে টাচ কৰাৰ পিছত মইতো চাইকেলৰ পৰা নামিবও সময় মানে নামিছোঁ আৰু তাক গালি দিলোঁ সি পলাই গ'ল ৰখি গ'লো মানুহকেইজনমানক ক'বলৈ ধৰিলোঁ মই যে এনেকৈ এনেকৈ হ'ল ল'ৰা এজন মোক এনেকৈ কৰিলে কৈ থাকোঁতে চাইছোঁ ই আকৌ বেলেগ ৰাস্তা হৈ পেলাই আহিছে ঠিক সি গম নাপায় যে মই তাতে ৰখি আছোঁ বুলি আহিছে যেতিয়া ওচৰত আহিলে তেতিয়া মই তাক ধৰিলোঁ আৰু মই চোন তয়ে আছিলা বুলি ক'বলৈ এক শ্বৰ্ট দিলোঁ তাকে তাৰপিছতকে চবেই তাক ধৰি চৰি লৈ আহিলে ছাত্ৰী নিবাসত গোপন কেমেৰা প্ৰতিবাদত উত্তাল অন্ধ্ৰপ্ৰদেশ অন্ধ্ৰপ্ৰদেশৰ কৃষ্টা জিলাত সংঘটিত হৈছে এই লজ্জাজনক ঘটনা এছ আৰ ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰী নিবাসৰ বাথৰুমত শিক্ষা প্ৰতিষ্ঠানখনৰ এজন ছাত্ৰই লগাইছিল হিডেন কেমেৰা এই ঘটনা পোহৰলৈ অহাৰ পাছতে বৃহস্পতিবাৰে নিশা একাংশ ছাত্ৰী তথা শিক্ষাৰ্থীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদলৈ সমৰ্থন জনাই ওলাই আহে আন শ শ লোক ইতিমধ্যে হিডেন কেমেৰা সংস্থাপন কৰা ছাত্ৰজনক চিনাক্ত কৰি আটক কৰা হৈছে ধৃত ছাত্ৰজনৰ লেপটপৰ পৰা তিনি শতাধিক গোপন ভিডিঅ' উদ্ধাৰ কৰা হৈছে আৰক্ষীয়ে বিজয় নামৰ লংপটোৱে ছাত্ৰীৰ গোপন ভিডিঅ' আন কাৰোবাক বিক্ৰী কৰাৰো সন্দেহ কৰিছে আৰ জি কৰ হস্পিটেলৰ কনিষ্ঠ চিকিৎসকৰ ধৰ্ষণ হত্যাৰ ঘটনাই দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰি থকাৰ মাজতে অন্ধ্ৰপ্ৰদেশৰ এনে ঘটনাই অধিক চাঞ্চল্যৰ সৃষ্টি কৰিছে অন্ধ্ৰপ্ৰদেশৰ এই ঘটনা সন্দৰ্ভত ইতিমধ্যে চৰকাৰে তদন্ত ঘোষণা কৰিছে গুজৰাটত প্ৰলয়ংকৰী বান ভয়াৱহ বানৰ কবলত পৰা কাট্ছ জিলাত ৰেড এলাৰ্ট জাৰি নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত কাচ্ছ দেৱভূমি দ্বাৰকা জামনগৰ মাৰ্বী ৰাজকোট জোনাগৰ পোৰবন্দৰ অঞ্চলসমূহ বানত বুৰ গৈছে ৰাজ্যত আজিৰ দিনটোলৈকে বানত ত্ৰিছজন লোকে প্ৰাণ হেৰুৱাইছে বান আৰু বৰষুণৰ বাবে মাছমৰীয়াসকলক ত্ৰিছ আগষ্টলৈকে সাগৰত নাযাবলৈ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে বানত আবদ্ধ তেৰ হাজাৰ বন্যাৰ্থক উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰিছে এই পৰ্যন্ত পঞ্চল্লিছ হাজাৰ লোকে আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছে বৰষুণ আৰু বানৰ বাবে গুজৰাটত বিছখন ৰেল বাতিল কৰা হৈছে গুজৰাটৰ পৰা আন ৰাজ্যসমূহক সংযোগ কৰা ৰাষ্ট্ৰীয় ঘাইপথসমূহো বানৰ কবলত পৰাত বন্ধ হৈছে বাহনসমূহৰ চলাচল ইপিনে বদোদাৰা মাৰ্বি আৰু পোৰবন্দৰত আশ্ৰয় শিবিৰত থকা বন্যাত্ৰসকলৰ স্বাস্থ্য পৰীক্ষাৰ বাবে পঁয়ত্ৰিছটা চিকিৎসকৰ দল প্ৰেৰণ কৰা হৈছে গ্ৰীষ্ম বন্ধৰ পিছৰে পৰা ৰাজ্যত হৈ আছে চৰকাৰী বিদ্যালয়ৰ পাঠদান সৰ্বশিক্ষা অভিযান মিছনৰ বিভিন্ন কাৰ্যসূচী তথা প্ৰশিক্ষণৰ হেঁচাত বিঘ্নিত হৈছে পাঠদান শিক্ষামন্ত্ৰী ৰণোজ পেগুলৈ স্মাৰক পত্ৰযোগে এই অভিযোগ ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ গ্ৰীষ্ম বন্ধৰ পূৰ্বেও ভিন্ন কাৰ্যসূচীয়ে ব্যাঘাত জন্মাইছিল পাঠদানত বন্ধ খোলাৰ পিছত অৰ্থাৎ এক আগষ্টৰ পৰা বিদ্যালয়সমূহত চলা ভিন্ন কাৰ্যসূচী দিৱস উদযাপন তথা প্ৰশিক্ষণ আদিৰ বাবে অচল হৈ পৰিছে বিদ্যালয় প্ৰশিক্ষক ৰূপে গ্ৰহণ কৰা বহু শিক্ষকে বিদ্যালয়লৈ যোৱাৰ সুযোগ পোৱা নাই প্ৰশিক্ষণৰ বাবে বন্ধ হৈ পৰিছে ভিন্ন জিলাৰ এজনীয়া দুজনীয়া শিক্ষক থকা বিদ্যালয় এফ এল এম প্ৰশিক্ষণ চলি থকাৰ মাজতে জাৰি কৰা হৈছে ই চি চি ই প্ৰশিক্ষণৰ নিৰ্দেশনা শিক্ষাৰ্থীক বিদ্যালয় পৰিচালনা সমিতিৰ হাতত গতাই দি হ'লেও শিক্ষকসকলক প্ৰশিক্ষণত উপস্থিত থকাৰ নিৰ্দেশ সংশ্লিষ্ট বিভাগটোৰ ইয়াৰ মাজতে এক ছেপ্তেম্বৰৰ পৰা পোন্ধৰ ছেপ্তেম্বৰলৈ বিদ্যালয়ত চলিব স্বচ্ছতা পষেকৰ কাৰ্যসূচী যাৰ ফলত ছেপ্টেম্বৰ মাহৰ পোন্ধৰটা দিনেই বিদ্যালয়ৰ পাঠদানত ব্যাঘাত জন্মাৰ আশংকা প্ৰকাশ কৰিছে ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে বিদ্যালয়ত পাঠদানৰ সময় কমি যোৱাৰ ফলত শিক্ষাৰ্থীয়ে আয়ত্ব কৰিব লগা অৰ্হতাৰ পৰাও বঞ্চিত হোৱাৰ অভিযোগ ইপিনে বিদ্যালয়ত পাঠদান হাস পোৱাত অসন্তুষ্ট হৈ পৰিছে অভিভাৱকসকল অনিয়মীয়া পাঠদানৰ বাবে শিক্ষাৰ্থীয়ে চৰকাৰী বিদ্যালয় এৰাৰো আশংকা প্ৰকাশ কৰা হৈছে পাঠ্যক্ৰমৰ পাঠদানৰ যিটো ধাৰাবাহিকতা এই ধাৰাবাহিকতাত ব্যাহত হৈ আছে বিগত বছৰসমূহৰ দৰে এই বছৰো আমি দেখিছোঁ যে গ্ৰীষ্ম বন্ধৰ আগৰ সময়ছোৱাত যেনেধৰণে পাঠ্যক্ৰমৰ পাঠদান হ'ব লাগিছিল তেনেধৰণে নহ'ল ঠিক একেধৰণে গ্ৰীষ্ম বন্ধ খোলাৰ পৰা যোৱা এক আগষ্টৰ পৰা এতিয়ালৈ বিদ্যালয়সমূহত সৰ্বশিক্ষা অভিযান মিছনে দিয়া নতুন নতুন কাৰ্যসূচীৰ বাবে বিদ্যালয়ৰ পাঠ্যক্ৰমৰ পাঠদান হ'ব পৰা নাই শেহতীয়াভাৱে এফ এল এন ট্ৰেইনিঙত দহদিন আৰু এতিয়া ই চি চি ইৰ প্ৰশিক্ষণৰ বাবে নতুনকৈ আকৌ ঘোষণা কৰা হৈছে তাৰোপৰি ছেপ্টেম্বৰ মাহৰ এক তাৰিখৰ পৰা পোন্ধৰ তাৰিখলৈ স্বচ্ছতা প্ৰসেকৰ কাৰ্যসূচী দিয়া হৈছে ইত্যাদি কাৰ্যসূচীবোৰ ৰূপায়ণ কৰিবলৈ যাওঁতে বিদ্যালয়সমূহত যি পাঠ্যক্ৰমৰ পাঠদান হ'ব লাগে এইবোৰ আচলতে বিঘ্নিত হৈছে অত্যন্ত দুখৰ কথা যে আমি দেখিছোঁ যে ই চি চি ই প্ৰশিক্ষণটো দিয়া হৈছে প্ৰাক শৈশৱ শিশুসকলৰ কাৰণে আৰু তাক ক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়োঁ কিন্তু ৰাজ্য চৰকাৰে ক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক সময় হৈছে এতিয়াৰ বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এইটো মাইথান টিল নহয় ওচৰ চুবুৰীয়া সকলে লগাইছে